হেল্ল' হেৰি ফোনডাল মই ধৰোঁতে ইমান টাইম লাগেনে তেতিয়াৰ পৰা কিয় অহা নাই ৰখি আছোঁ পূজা পাতল কৰিব লাগে চব বস্তু ৰেডি কৰি থৈ দি আৰু বগা ৰঙৰ গাড়ী লৈ আহিবি দেই আৰু পূজা প্ৰথমতে মইহে কৰিম আৰু নাম গনাবও লাগিব নহয় সোনকালে আহে এটাই নাইকল আছিল ঠাঙৰ তলত বহিয়াকে কাটি পেলাই ৰেডি কৰি থওঁ এই মাণ্ডাই মাৰিয়া কৰপে আনে আনি থাকিব এওঁ আহি নাপালা কেনেকুৱা বা কালাৰৰ গাড়ী আনে কিমান যে ভাল লাগি আছে নহয় মোৰ ৰ আজি এই আকৌ কিবা কৈছো নেকি ৰেডি ৰাম ভালকে কথা যাবি বাবা কিমান দিনৰ মূৰত গাড়ী এখন ল'লো এই গাড়ী লোৱাৰ ভিতৰতে মোৰ ভৰিতে আঘাত পালোঁ এই আৰু জীৱনত ইনকে মই স্কুল কলেজত চহী মৰা নাছিলোঁ যিমান মই এই গাড়ীখন লওঁতে চহী মাৰিছোঁ বাবা পাৰ্টি এতিয়া শুনাৰ ওপৰত পানী আনিছা দেখোন এই অলপমান মাল দিয়া হয় হ'ব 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 অলপ অলপ চিটাই দিব দিয়াকে মাৰবই বাবা হে এনেকে পানী মাৰে নেকি শুনাৰ ওপৰত পানী ভিজা মেকুৰি হেন কৰি দিলে চুৱাটো গেলিয়া হ'লে ইমানক যে মই মঙলিকানত চাহ খুৱাইছো হিচাপ নাই বাকী কৰি তাকো খুৱাইছো গাড়ীখনৰ নাম কিন্তু মুনমুন হ'ব দেই অ বঢ়িয়াকৈ ৰাখি দিলে হ'ল এতিয়া যি হলেও হ'ব এইবিলাক বাৰু পিছত হ'ব গণনা কৰিম আৰুনো কি পূজা কৰিব লাগে এটাই কৰিলে হ'ল ঘৰখনত কি উজত খাই পৰিলো গুৰি হৈ আঁঠু ঘিলা লৰি যোৱা হেন পাইছো গাড়ী লোৱা পূজাহঁতে কৃষ্ণ মই বামুণ মাতি আছো এতিয়া নিজেও আনছা দেখোন এই কাজিয়া নকৰিবি দেই শুভ মুহূৰ্তত গাড়ী এখন লৈছো ভালকে পূজাটো কৰছো যাতে অপায় অমংগল নহয় বিপদ নঘটো এই গাড়ীখনে জীৱনটো চলি যাব লাগিব গাড়ীখনৰ লগত আৰু তহঁত দুটাকো গাড়ীখন শিকাই দিম মই এই হ'ব দেৱাই পূজা কৰা হৈছে যে ইমান পূজা কৰিব নালাগেই নহয় যাওঁ এতিয়া ঘৰৰ ভিতৰত লাগে চাহ অলপ খাই ভালে আমি অলপ ঘূৰিব যাওঁ বঢ়িয়াকে মই নাইকল এটা কাটি থৈছিলোঁ ভাঙিব লাগিব আৰু নাইকল বৰাবা আছে এনে ওৱে কিহে যি পাল ওৱে এই লাহেকে মাৰবি দে নতুন গাড়ী কিন্তু হেৰি কি নমংগলীয়া কথাবিলাক কৈ থাকা ওৱে দে দে কি ভাল লাগি আছে এই মনটো আজি নতুন গাড়ীখন কত মৰিল যায় কিয়া মাৰিলে ভাই গ্লাছখনত এই নাইকলটো আজি মই কি কৰো এই ইমান দাম দি গাড়ীখন আনলো কি বঢ়িয়াকে চলাম বুলি ভাবি আছিলো খেদালা কি কৰিব মাৰিব লগা হ'ল নাৰিকলডাল গ্লাছত এনে ভয়ংকৰ তিৰি মই ভবা নাছিলো এনেকুৱা বুলি চাইচোন তাই আকৌ মোৰ ভাঙিছে গাড়ীখনৰ ওচৰত এই আকৌ কিবা ভাঙবো এই কিহে মাৰিছে এইটো মানে আকৌ মচি যায় গাড়ীখনৰ ওচৰত আপুনি একো নকয় কাৰণে চব পাই গৈছে কৈ দিছো মই আৰু কিবা ভাঙবো তাই কিবা খং ভূ ডিগিত ভৰাই থৈ উহা নোপোৱাকে মাৰি পেলাম বুলি কৈছো কি ধুনীয়া দেখা হৈছে মোক ও মা বগাও দেখা হৈছে আমাৰ ঘৰত থকা হা নাই কিবা উতুমা উতুমি মুখ চালি ধৰ কিবা বেকাকে ইনকে থকা ভাল লাগে এইখানে কি মজা লগা হৈছে ৰ বাপেক এইখান খুলি লৈ যাওঁ অ বুন্দিয়া বাই তই কি কৰি আছা কি কৰ মানে এনে গ্লাছখন চাই আছো তই গ্লাছ চাই আছা তই আকৌ গাড়ীখন ভাঙিব আহিছা চকত ভাল কৰি আনগৈ যায় এতিয়া যত যা তত যাবি ভাল কৰি অনাৰ পিছত ভাল কৰি আনিম তহঁতে আৰু এনেকে কাজিয়া কৰি নাখি মই আগত বহিম কিন্তু দেই মই আগত বহিম পনীয়া নহয়
কিবা করে ভাল করে আলু গ্লাস খান ছয় হাজার টাকা গেছি এই তহতে এটা বল ঝুঁজি নাথিবি দেয় গাড়ি খান এখান বহিয়াকে ভাল করে আলু এটা হেৰি জো জো ফুৰি এখো যাই জো ৰ ৰ ৰ আটেনি নকবি ৰ দাম বঢ়িয়াকে এই শুনচোন নাইকল তুজি ভাঙবা নুল্লু লৈ আছোন মই বঢ়িয়াকে ভাঙিম যা ইষ্ট থাকি যাব প্ৰথম গাড়ীখন আনোতে গ্লাছখন ভাঙিলে কৃষ্ণ আমাৰ তিৰিকিটাই কুফা তাইনো কিয় গ্লাছখনত মাৰি দিবা লাগে হেৰি আমাৰ দোষ নাই বেহেংকে ৰ ৰ ৰ বঢ়িয়াকে আনচোন মই মনে মনে থাক কিবা ইঞ্জিন বেয়া হলে তোক ইঞ্জিনৰ ঠাইত থৈ দিম বহি ফালে আটা পাই থাকো আগত বহ ইমান কাজিয়া কৰি থাকা কিহে পালা তাতে বহিলে তহঁতে কিহে পাইছে মোৰ বা গুচি নেকি তহঁতে ইমান জ্বালা দিবা নালাগে দেই বাপাহাৰে কি বহিয়াকে নতুনকে গাড়ী খাল লৈছিলো এতিয়া চিটা খুলি পেলিব লগা হল আৰু কোনোদিন মই চিট নুলগাওঁ তহঁতৰ এখন কাজিয়া আৰু শেষ নহয়েই গাড়ী এখন আনিছিলো ভালকে চলাম বুলি নাই নৰা অশান্তিৰ বাকী থাকক চিট্টিত আৰু